ভালকে সাবস্ক্রাইব কৰক কাৰণ এখেতে কৈ আছে যে মই ভ্লগৰ অবা চেষ্টা কৰোঁ মই মানে মানে মুছন্ত হা নাই কোটা এটা বস্তু কও সোৱালীৰ কথা বাৰু মই নকও তথাপিও যেতিয়া মানুহে মঙ্গলদৈ আহে মোৰ কথাই কয় অলপ নহয় তোৰ কথা নকই গুড মৰ্নিং গাইজ গুড মৰ্নিং এণ্ড ৱেলকাম বেক টু দেৱজব্লগ মানে আজি অলপ বেলেগ ঠাইৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছোঁ মানে জিমত আছোঁ বৰ্তমান তো বহুদিন ব্লগ দিয়া নাই তো ভাবিলো আজি এটা ব্লগ দি দিওঁ সৰুকৈ হ'লেও যেনেকৈ নহওক আজি মানে বাইচেপছ এণ্ড বেক ৱৰ্কআউট কৰি আছোঁ চ' অলপ সৰুকৈ দেখাম কি কি ৱৰ্কআউট কৰোঁ আৰু কেনেকৈ কি হয় তো একদম সেইলৈকে ভিডিঅ'টো চাই থাকিব আজি বেতাল আৰু নিপু আহি আছে তো খানা হ'ব ধামাকা হ'ব একদম সেইলৈকে চাই থাকিব গাইজ কবিতা আজি অলপ বাইচেপ ৱৰ্কআউট দেখাব আমাক চ' বৰ্তমান কবিতাৰ লগত আছোঁ ওপৰত জিম মানে কবিতাৰ দুটা জিম এটা ওপৰত এটা তলত মানে ভেবাৰঘাটতে দুটা জিম মানে এটা 600তে পাই যায় না আৰু এটা তলত এচি মই য'ত মানে ব্লগ ষ্টাৰ্ট কৰিছিলোঁ তাতে অলপ বাইচেপ ৱৰ্কআউট কৰিম দুটা তিনিটামান বাইচেপ দেখাব আৰু পুৰা ল'ৰাবিলাকে চাব বিচাৰে মানে বাইচেপ কেনেকৈ ডেভেলপ কৰিব পাৰিম কম সময়ত কেনেকৈ ডেভেলপ কৰিব পাৰিব তাকে আজি অলপ ল'ম মানে ওলাবই নোখোজে ভিডিঅ'ত বহুত লাজ কৰে চ' হ'লেও অলপ দেখাবলৈ চেষ্টা কৰিম গাইজ একদম সেইলৈকে চাই থাকক আৰু এইটো জিম ক'ত আছে কি আছে একদম সেইটো কৈ দিম ধুনীয়াকৈ তো গাইজ ব্লগ তলত যাওঁ এতিয়া ন এতিয়া ওপৰত এইটো জিম কবিতা চ' বহুত ডাঙৰ এৰিয়া মানে তলতকৈ বেছি ওপৰত ডাঙৰ এৰিয়া কবিতা প্ৰথমতে মানে বাইচেপত একদম বিগিনাৰৰ কাৰণে কি কৰিব পাৰি একদম ফাষ্ট মানে জিমত একদম নতুনকৈ যোৱা ল'ৰাবিলাকে যিবিলাকে বাইচেপ ডেভেলপ কৰিব বিচাৰে ঠিক আছে মানে সহজ একদম কম কম কষ্টত বাইচেপটো গ্ৰ' হয় তো তাৰ কাৰণে কি কৰিব পাৰি প্ৰথমতে বাৰবেল কাৰ্ল তো গাইছ এতিয়া বাৰবেল কাৰ্ল দেখাব মানে পাৰফেক্ট কেনেকৈ মাৰিব পাৰে বাৰবেল কাৰ্লটো বহুতে বহু ধৰণে মাৰে কিন্তু একদম পাৰফেক্টলি কেনেকৈ মাৰিব পাৰি তো তাকে দেখাব যিহেতু বহু বছৰৰ এক্সপিৰিয়েঞ্চ থকা মানুহ তো গাইছ চাই থাকক ভিডিঅ'টো বিৰাট ভাল পাব আৰু ফাৰ্ষ্টত ৱাৰ্ম আপ সদায় মানে একদম ফিক্স ৱাৰ্ম আপটো কিহৰ কাৰণে কৰিব লাগিব কবিতা ইঞ্জুৰ নহয় ন মানে বহুতে বহুত ধৰণৰ ৰং মাৰে তাৰপিছত ইঞ্জুৰি হোৱাৰ চান্সেছ হয় একদম পাৰফেক্ট যিটো একদম বঢ়িয়া লাহে লাহে শ্লো ডাউন বঢ়িয়া তো মানে আমাৰ কেমেৰা ধৰিবলৈ মানুহ নাই চ' এতিয়া মই কি মাৰিম ফাৰ্ষ্ট বাৰবেল কাৰ্ড তো ফাৰ্ষ্ট বাৰবেল কাৰ্ডটো ধৰি লওঁ এইটো ৱাইড কেনেকৈ কোনটো পজিশ্যনত ধৰিম মানে ফাৰ্ষ্ট শ্বল্ডাৰ শ্বল্ডাৰ ঠিক আছে পজিশ্যন নে ক্লোজ হ'ল শ্বল্ডাৰটো যিমান বহল আছে ঠিক আছে ঠিক আছে যেতিয়ালৈকে যায় আৰু যিমান কিমানমান ৰেপিটেশ্যনৰ মাজত কিমানমান ৰেষ্ট ল'ব লাগে তো গাইছ এতিয়া হেমাৰ কাৰ্ড এইটো ওৱান হেণ্ড মাৰিম নে দুটাকে লৈকে ওৱান হেণ্ড মাৰিব পাৰে ডাবল হেণ্ড মাৰিব পাৰে এনেকৈ পজিশ্যনটো কেনেকৈ ল'ম ফাৰ্ষ্টতে ওৱান হেণ্ড কৰক মানুহে ফুল কৰে মানে তো গাইছ আপোনালোকে লাইভ কৰক নিৰ্গ্ৰমাৰ কাৰণে বেষ্ট হয় আহি যাব কিমান দিন লাগিব থ্ৰী মান্থত আপোনাৰ বাইচেপ চাব এই তিনিটা ৱৰ্কআউট কৰিলে তিনিটা ৱৰ্কআউট তাৰ ৰিজাল্ট চাব তাৰপিছত এনচাৰ দিব কমেণ্ট কৰি জনাব গাইছ
তো আৰু কৈ আছো এটো জিম কোড আছে গুটে ডিটেইলছ খিনি কৈ আছো আৰু আমি অতি হুনকালে এটা সিরিজ স্টার্ট কৰিছো না ট্রান্সফৰমেশন তো মোক কবিতাই গাইড কৰিব ফুল মান তো আপোনালোকে ভিডিও বিলাকত পাই থাকিব আৰু যদি কবিতাক কন্টাক্ট কৰিব বিচাৰে তলত আপুনি ইনষ্টাগ্ৰাম আছে আছে ইনষ্টাগ্ৰামৰ লিংকটো তলত দিয়া থাকিব ফোন নম্বৰ তলত দিয়া থাকিব আৰু জিমটো কোড আছে ন কবিতা ৱৰ্কআউট হৈ গৈ গ'ল আৰু ওলাই দিলোঁ পুৰা ৰ'দ বাহিৰত চাই আছে ইমান কেনে গৰম তো ইয়ন লৈ আহিছোঁ বৈধ গৰম কাৰণে আজি বাইক চাইক আনা নাই তো ব্লগ গৈ থাকোঁ আৰু বেতালতো আহি আছে ৰঙীয়া পাৰ হৈছে তো ঘৰত যাওঁ অলপ ফ্ৰেছ ফ্ৰেছ হওঁ তাৰপিছত ওলাই দিওঁ ধুনীয়াকৈ ধুনীয়াকৈ ঘৰত আহি গা পা ধুই অলপ ফ্ৰেছ হৈ কাপোৰ চাপোৰ সলাই ল'লোঁ ধুনীয়া চাঙা কাপোৰ আনিলোঁ তো এতিয়া যাই থাকোঁ মঙলদৈলৈকে সিহঁতে আহি আছে তো অলপ মই অলপ আগুৱাই যাওঁ যিহেতু খাৰ খোৱাত খানা চানা হ'ব একদম পূৰা সেইকলৈকে চাই থাকিব গাইছ লৈ আজি আৰু পূৰা ইয়নেই ইয়ন আৰু এইটো আৰু মোৰ মাহীৰ ইয়ন চ' আজি এইটোৱে লৈ যাওঁ পিছফালে লিখা আছে দেবোজ ব্লগ গাইছ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি ল'ব গাইছ আহি পাইছে মই ডাঙৰ হৈ থাৰ হ'ম বা কি কেনে বঢ়িয়া গৰম কেনে উঠি আছো ভিতৰত বৈধ গৰম কেনে খবৰ চবৰ খবৰ একদম ভাল ভাল একদম জীয়াই আছো কেনে দাড়ি চাৰি লাগি বেলে হা তো বোলা কি মন্নত আহি পালো আমি মঙ্গলদৈত কিন্তু দেৱতাই এটা বস্তু কওঁ ছোৱালীৰ কথা বাৰু মই নকওঁ তথাপিও যেতিয়া মানুহে মঙ্গলদৈ আহে মোৰ কথাই কয় অলপ যাই থাকো বলক এতিয়া খাৰ খোৱা আৰু ভোকো লাগছি যাব বৈধ খাম বৈধ খাম পুৰা খাৰ খোৱা ভাগি দিম খাই খাই নতুন চিনেমা আহিল বহুত খুব ভাল লাগছে চাইছো হেৰি খান আহিলে আপোনাৰ এই খুদা আবিষ্টো ভাল লাগছে চাই মঙ্গলদৈ তাপি কিমান চালা নাই মানে কি হৈছে আমাৰ টাইম টাইমিংটো বেয়া আছে টাইমিংটো বেয়া আছে ধৰক এতিয়া বাচ্ছি এটা 26 ধৰক যদি আমি আইটেম বজাত পোৱাকে মঙ্গলদৈ কলেজ ছুটিলে ভাল লাগিব মই কৰিম মানে ভাল দেখি ব্লেক বিউটি কলা ভাল দেখি দেই ইমান বেয়া দেখি দেৱদা আমিতো এতিয়া খাৰ খাওঁ পামে আৰু মানে 100 মিটাৰ মান আছে তো শুনক এটা কথা কওঁ আজি বন্ধ নেকি খাৰ বন্ধ নাই খোলা আছে দেখা পিছত খাৰ খোলা আছে তো সব মানুহ সোমাই আছে অ হেৰি কি বুলি কয় বেছি নাখাওঁ আমি 15 মান 16 মান টকা হৈ যাব আমি পিছফালে খাই আমি তই যেতিয়া দুই পইচা দি যাব না বস্তু দি গেল ভাতটো দি গেল আমিতো খাই গুচি যাম তই ভাত কত ই ফেফুক লাগি আছে ৰেইন কবি তাই নাকি গৈ এতিয়া এতিয়া চাবি খালি ভাত দি দিয়াই পাম 500 টকাত ভাত মাংস পাম দালি দিব দালি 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 ঠিক আছে গাইছ আহি খাৰ কোৱা পালো তো কেনে কমাই কেনে লাগছে বৰ্তমান ঠিকে আছে আঞ্জা খান বা কেনে সেইটোৰ ওপৰত ডিপেণ্ড কৰো ইয়াতে কণী ভাজা দিব
Swap bhaja ase. Moi khawa maji chicken jonto boneless ase. Kene mane jitu naam dise khar khawa mane ki basically khar pai ni gate. Kharua bostu bila. Acha apana mama ghor organic. Ghorua ghorai anta nije banai phale sai jane. So mane moi agom pasu. Mane moi bohut dinu pai khundi ase naam taru bohut phagu dekhao basu khar kotha ba ta mongol phal daba. Thabana resort dekhan. Etu thaba resort family resort. Sob ase yate. To ase pratham bare su to khai sao kenu kala. Khauke bhitor blog. Khoruke. Moja lagsi na? Bhal lagla. Detail tu bhoya lagsi plus khana tu saba lagbo prosam. Kene? গাইজ খানা চানা হৈ গ'ল, বঢ়িয়াকৈ তিনিদিনাকৈ খালোঁ, একদম খানাটো বঢ়িয়া আছিল আৰু কি ক'ম আৰু ক'বই নালাগে, খাৰ খোৱা চবেই জানে, কেনেকুৱা পাইছা খাই? বেষ্ট একদম, লাভ ইউ খাৰ খোৱা। মুছন্ত আন্দ্ৰ পায় ঠিক আছে।